এই গোড়াখনীয়াটোৰ কাৰণেই এওঁলোকে প্ৰায় ঘৰ এৰি যোৱাৰ উপক্ৰম হৈছে। এই দুৰ্ভগীয়া পৰিয়ালটোৰ কাৰণে কোনো এডৰা আৰু অন্য ঠাইত মাটি নাই। তাৰ বাবে আমি চৰকাৰৰ ওচৰত সৰুদৰে অনুৰোধ কৰিছোঁ, তেওঁলোকৰ এই অভাৱ, এই দুৰ্যোগ দেখি যাতে এই গোড়াটোৰ কাৰণে এটা নিৰাপদ ব্যৱস্থা হাতত লৈ এই দুৰ্ভগীয়া পৰিয়ালটোক অন্তত সকাহ দিয়ে। তাৰ বাবে আমি ইতিমধ্যে বহুতবাৰ চেয়াৰমেন আমাৰ কি বুলি কয় এইটো আমাৰ 22 নং কক্লাবাৰী সমষ্টিৰ MCL মহোদয়কো অৱগত কৰা হৈছে, তেওঁ নিজে আহি চাই গৈছে, কিন্তু আজিলৈকে ইয়াৰ কোনো ব্যৱস্থা হাতত লোৱা নাই। আৰু এই ৰাস্তাটোৰে চেয়াৰমেনেই হওক বা MCL মহোদয়ে হওক কেইবাবাৰো অহা যোৱা কৰি গৈছে, আনকি ভোটৰ সময়ত তেওঁলোকে আমাৰ এই দুৰ্ভগীয়া চুপাটোক চিনিবলৈ পায়। তাৰপিছত আৰু মানে কোনো ইয়াৰ পিছত কোনোৱে মানে ইয়াৰ নাম গোন্ধ নলয়। আমাৰ এই মানে জ্বালা ব্লকৰ অন্তৰ্গত জলাগাঁও VCDCৰ অন্তৰ্গত মানে বকুৱা গাঁও, বকুৱা গাঁৱৰ ডংপাৰৰ ওচৰতে একেবাৰে লগালগি ইপাৰে ডংপাৰ হয় ইপাৰে বকুৱা হয়। আৰু এই এখন বাঁহৰ দলং, দীঘল বাঁহৰ দলং আমাৰ ওচৰতে আছে, এই গোড়াখনীয়াটোৰ ওচৰতে। ইয়াৰ বাবে আমি মানে বহুতবাৰে আপত্তি কৰিছিলোঁ যে গোড়াখনীয়াটোৰ কাৰণে এটা প্ৰতিৰোধ ব্যৱস্থা কৰক, কিন্তু MCL মহোদয়েও ইয়াৰ ব্যৱস্থা কোনো দিনে হাতত নল'লে আৰু আমাৰ চেয়াৰমেন মহোদয়েও মানে কোনো কাৰ্য হাতত লোৱা আজিলৈকে লোৱা নাই। এইটো মানে আমাৰ ডেকাদং নদী বুলি কয়, ইয়াৰ গোড়াখহনীয়াৰ প্ৰভাৱ মানে দেখিলে মানে ভয়ংকৰে, যোনে দেখা পায় সি মানে মানে বিশ্বাস কৰিব এই গোড়াটোৰ ওচৰত কেনেকৈ পৰিয়ালটো আছে আজি বহুদিনৰ পৰাই। সেয়েহে আমি বাৰে বাৰে অনুৰোধ কৰিছিলোঁ যে ইয়াৰ এটা বল্ডাৰ মানে পিচিং কৰি দিয়ক, অন্তত পৰিয়ালটো ৰক্ষা কৰক আৰু আমাৰ বাঁহৰ দলংখনো মানে অলপ সকাহ পাব। বাঁহৰ দলংখন দিয়াৰ কাৰণেও আমাৰ মানে সুবিধাটো হয়। ৰাস্তাটো মানে সেনেকুৱাই, গাঁৱৰ ভিতৰৰ ৰাস্তাৰ একদম কেঁচা। এই দুই এদিন বৰষুণ পৰাতে মানে মানুহে কোনো গাড়ী মটৰ মানে বাইক চাৰি চকীয়াটো বেলেগেই, চাইকেলখন পানী নিয়াৰো মানে সকাহ নাপায়, মানে অসুবিধা হয়। মহোদয় মানে আপোনাৰ জৰিয়তে যে এই গোড়াখহনীয়াটোৰ ছবি দেখি বা পৰিয়ালটোৰ ছবি দেখি তেওঁ যাতে মানে এই পৰিয়ালটো যদি তেওঁৰ দয়া আছে তেখেতে হয়তো অতি সোনকালে ইয়াৰ ব্যৱস্থা হাতত ল'ব বুলি আমি আশা কৰি আছোঁ। আৰু তেওঁ যদি সঁচাকৈয়ে দয়াশীল বুলিও আমি ইমান দিনে ভাবি আহিছোঁ। বহুত পৰিয়ালক তেওঁ মানে ইতিমধ্যে এনেকুৱা দুৰ্যোগৰ সময়ত সহায় কৰিছে, এই পৰিয়ালটোকো তেওঁ তেখেতে নিশ্চয় মানে সহায় কৰিব বুলি মই বহুত আশা কৰি আছোঁ। আমাৰ শৰ্মা মহোদয়, হিমন্ত বিশ্ব শৰ্মা মহোদয় মুখ্যমন্ত্ৰী যিহেতুকে, তেখেতে বহুত পৰিয়ালক ইতিমধ্যে এনেকুৱাকৈ বহুত দুৰ্যোগৰ সময়ত সহায় কৰি আহিছে। আৰু এই গোড়াখনীয়াটো তেখেতে, মোৰ বিশ্বাস তেখেতে নিশ্চয় ইয়াৰ কাৰ্যব্যৱস্থা হাতত লোৱাৰ কাৰণে ব্লকৰ জৰিয়তে, আমাৰ জ্বালা ব্লকৰ জৰিয়তে